নমস্কাৰ বাতৰিলৈ স্বাগতম। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ। কেন্দ্ৰীয় মন্ত্ৰী ৰাম বিলাস পাছৱান আৰু নাই কেন্দ্ৰীয় মন্ত্ৰী ৰাম বিলাস পাছৱানৰ দেহাৱসান। কিছু সময় পূৰ্বে পুত্ৰ চিৰাগ পাছৱানে এই খবৰ টুইটাৰযোগে জনায়। তেওঁৰ অনুৰাগীক দেশবাসীক হৃদৰোগত আক্ৰান্ত হৈ শেষ নিশ্বাস ত্যাগ কৰিছে ৰাম বিলাস পাছৱানে। দিল্লীৰ ফৰ্টিছ হাস্পতালত তেওঁ চিকিৎসাধীন হৈ আছিল আৰু ফৰ্টিছ হাস্পতালতে 74 বছৰ বয়সত তেওঁ মৃত্যুক আঁকোৱালি লয়। কেন্দ্ৰীয় খাদ্য ৰাজহুৱা বিতৰণ বিভাগৰ মন্ত্ৰী আছিল ৰাম বিলাস পাছৱান। উপভোক্তা পৰিক্ৰমা বিভাগৰ দায়িত্বতো আছিল পাছৱান। 1946 চনৰ 5 জুলাইত জন্মগ্ৰহণ কৰিছিল পাছৱানে। 5 অক্টোবৰত হৃদযন্ত্ৰৰ অস্ত্ৰোপচাৰ হৈ গৈছিল ৰাম বিলাস পাছৱানৰ। বিহাৰৰ ৰাজনীতিত ইয়াৰ লগে লগে তেওঁৰ দেহাৱসানৰ লগে লগে যেন অৱসান ঘটিল এটা যুগৰ। 8 বাৰকৈ লোকসভালৈ নিৰ্বাচিত হৈছিল ৰাম বিলাস পাছৱান। লোক জনশক্তি পাৰ্টীৰ অধ্যক্ষ আছিল ৰাম বিলাস পাছৱান। টুইটাৰযোগে তেওঁৰ বিয়োগৰ কথা প্ৰকাশ কৰিলে পুত্ৰ চিৰাগ পাছৱানে। পাছৱানৰ মৃত্যুত ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ গভীৰ শোক প্ৰকাশ আৰু তেওঁৰ মৃত্যুৰ লগতে মন্ত্ৰী নীতিন গাডকাৰীয়ে শোক প্ৰকাশ কৰিছে। পাছৱানৰ বিয়োগত শোক প্ৰকাশ কৰিছে গৃহমন্ত্ৰী অমিত শ্বাহে। লালু প্ৰসাদ যাদৱেও শোক প্ৰকাশ কৰিছে তেওঁৰ বিয়োগত। পাছৱানৰ মৃত্যুত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৰিছে শোক প্ৰকাশ। তেওঁ 5 বাৰকৈ বিভিন্নগৰাকী প্ৰধানমন্ত্ৰীৰ অধীনত তেওঁ দায়িত্বত আছিল আৰু এই ধৰণৰ এক বিশাল তেওঁৰ কেৰিয়াৰ আছিল, তেওঁৰ পলিটিকেল কেৰিয়াৰ। আৰু এই মুহূৰ্তত ক'বলৈ গ'লে এটা যুগৰ অৱসান ঘটিল বিহাৰৰ ৰাজনীতিৰ। তেওঁৰ জন্ম হৈছিল বিহাৰৰ এডোখৰ সৰু ঠাইত আৰু সেয়া আছিল 5 জুলাই 1946 চনৰ কথা। তাৰপিছত পৰ্যায়ক্ৰমে তেওঁ ৰাজনীতিত সোমাই পৰিছিল আৰু ৰাজনীতিত তেওঁ যি ধৰণে এক নেতৃত্ব দিছিল ক'বলৈ গ'লে যিসকল দলিত নেতাৰূপে জনাজাত দেশৰ আগশাৰীৰ তেনে এগৰাকী নেতাৰ নাম ল'বলৈ হ'লে হয়তো ৰাম বিলাস পাছৱানৰ নাম সদায় হয়তো ল'ব লাগিব। আৰু এক বিশাল তেওঁৰ পলিটিকেল কেৰিয়াৰ। কিন্তু তেওঁ কিছুদিনৰ পৰা অসুস্থ হৈ আছিল আৰু ফৰ্টিছ হাস্পতালত তেওঁ চিকিৎসাধীন হৈ আছিল। তেওঁৰ বিয়োগত এক প্ৰকাৰ শোকৰ ছাঁ পৰিছে তেওঁৰ কেৱল পাৰ্টীৰ কৰ্মীসকলৰ মাজতেই নহয়, বিহাৰৰ তেওঁৰ অগণন গুণমুগ্ধসকলে এই মুহূৰ্তত শোক প্ৰকাশ কৰিছে। আৰু তেওঁৰ কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ বিয়োগত প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতি সকলোৱে শোক প্ৰকাশ কৰিছে। 74 বছৰ বয়সত তেওঁ শেষ নিশ্বাস ত্যাগ কৰে। দিল্লীৰ ফৰ্টিছ হাস্পতালত তেওঁ চিকিৎসাধীন হৈ আছিল। কেন্দ্ৰীয় খাদ্য ৰাজহুৱা বিতৰণ বিভাগৰ মন্ত্ৰী ৰাম বিলাস পাছৱান। উপভোক্তা পৰিক্ৰমাৰ বিভাগৰ দায়িত্বতো তেওঁ আছিল আৰু 5 অক্টোবৰত তেওঁৰ হৃদযন্ত্ৰৰ অস্ত্ৰোপচাৰ হৈ গৈছিল। কিন্তু শেহতীয়াকৈ তেওঁৰ অৱস্থা বৰ বেছি ভাল নাছিল, তেওঁ যথেষ্ট অসুস্থ হৈ আছিল আৰু অসুস্থতাৰ মাজতে হঠাৎ তেওঁৰ পুত্ৰ চিৰাগ পাছৱানে এই বিষয়ে অৱগত কৰিলে, তেওঁৰ বিয়োগৰ বিষয়ে অৱগত কৰিলে টুইটাৰযোগে যে তেওঁৰ পিতৃ আৰু নাই। আন এক গুৰুত্বপূৰ্ণ খবৰ।